Hello everyone, welcome back to Assamese Study Hub. আজি ভিডিওত পুনৰ আসাম হেলথ ডিপাৰ্টমেণ্ট এক্সামৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছো। আজিৰ প্ৰথম প্ৰশ্ন, which is the only landlocked country in Southeast Asia? দক্ষিণ পূব এছিয়াৰ একমাত্ৰ ভূমি আবদ্ধ দেশ কোনখন? শুদ্ধ উত্তৰ হ'ব অপচন সি লাওছ। লাওছ দক্ষিণ পূব এছিয়াৰ একমাত্ৰ ভূমি আবদ্ধ দেশ আৰু লাওছৰ ৰাজধানী হৈছে ভিয়েণ্টিয়ান। Next question, which is the highest peak of the Andes ranges? Andes পৰ্বতমালাৰ সৰ্বোচ্চ শৃংগ কোনটো? শুদ্ধ উত্তৰ হ'ব অপচন সি মাউণ্ট একনকাগুৱা আৰু মাউণ্ট একনকাগুৱা আৰ্জেণ্টিনাত অৱস্থিত। Next question, in the human body percentage of which element is highest? মানৱ শৰীৰত কোনটো উপাদানৰ শতাংশ সৰ্বাধিক? শুদ্ধ উত্তৰ হ'ব অপচন ডি অক্সিজেন। মানৱ শৰীৰত অক্সিজেন সৰ্বাধিক পৰিমাণে পোৱা যায়। ভৰ অনুসৰি মানৱ শৰীৰত অক্সিজেনৰ পৰিমাণ 65%, কাৰ্বনৰ পৰিমাণ 18.5%, হাইড্ৰজেনৰ পৰিমাণ 9.5% আৰু নাইট্ৰজেনৰ পৰিমাণ 3.3%। Next question, which gas is dissolved in soft drinks like Coke and Pepsi? কোক আৰু পেপচিৰ দৰে শীতল পানীয়ত কোনটো গেছ দ্ৰৱীভূত হয়? শুদ্ধ উত্তৰ হ'ব অপচন ডি কাৰ্বন ডাই অক্সাইড। Next question, which of the following ports in India has been renamed as Dindayal Port? ভাৰতৰ নিম্নলিখিত কোনটো বন্দৰক দীনদয়াল বন্দৰ হিচাপে নামকৰণ কৰা হৈছে? শুদ্ধ উত্তৰ হ'ব অপচন এ কাণ্ডলা। কাণ্ডলা বন্দৰক দীনদয়াল বন্দৰ হিচাপে নামকৰণ কৰা হৈছে আৰু কাণ্ডলা বন্দৰ গুজৰাটত অৱস্থিত। Next question, which river forms the boundary between Russia and China? কোনখন নদীয়ে ৰাছিয়া আৰু চীনৰ মাজত সীমা গঠন কৰে? শুদ্ধ উত্তৰ অপচন এ আমুৰ নদী। আমুৰ নদীয়ে ৰাছিয়া আৰু চীনৰ মাজত সীমা গঠন কৰে। Next question, what is the color of the eyes of a patient suffering from jaundice disease? জণ্ডিছ ৰোগত আক্ৰান্ত ৰোগীৰ চকুৰ ৰং কি হয়? শুদ্ধ উত্তৰ হ'ব অপচন সি হালধীয়া। Next, which of the following causes swine flu? Swine flu নিম্নলিখিত কিহৰ বাবে হয়? শুদ্ধ উত্তৰ হ'ব অপচন এ ভাইৰাছ। swine flu ভাইৰাছৰ ফলত হয়। Next question, the battle of Khanwa was fought between Desh and Ranasanga. খানৱাৰ যুদ্ধ দেশ আৰু ৰাণাসাংগাৰ মাজত সংঘটিত হৈছিল। শুদ্ধ উত্তৰ হ'ব অপচন ডি বাবৰ। খানৱাৰ যুদ্ধ বাবৰ আৰু ৰাণাসাংগাৰ মাজত সংঘটিত হৈছিল আৰু খানৱাৰ যুদ্ধ 1527 চনত ৰাজস্থানৰ খানৱা নামৰ এখন গাঁৱত সংঘটিত হৈছিল। Next question, who is the writer of the song सारे जहां से अच्छा हिंदुस्तान हमारा? सारे जहां से अच्छा हिंदुस्तान हमारा গানটোৰ লেখক কোন? শুদ্ধ উত্তৰ অপচন এ মোহাম্মদ ইকবাল। Next question, who was the founder of the Lodi dynasty? Lodi ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিল? শুদ্ধ উত্তৰ অপচন ডি বাহালুল লোডি। লোডি ৰাজবংশৰ প্ৰতিষ্ঠাপক বাহালুল লোডি আছিল। Next question, which of the following types of medicines is used for treating indigestion? অজীৰ্ণতাৰ চিকিৎসাৰ বাবে নিম্নলিখিত কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয়? শুদ্ধ উত্তৰ অপচন সি এন্টাচিড অৰ্থাৎ অম্লনাশক। অজীৰ্ণতাৰ চিকিৎসাৰ বাবে এন্টাচিড ব্যৱহাৰ কৰা হয়। Next question, emulsification of fats is brought about by চৰ্বি অণুৰ emulsification সংঘটিত কৰে? শুদ্ধ উত্তৰ অপচন সি পিত্ত লৱণে। Next question, in which country is the Kalahari desert located? কালাহাৰী মৰুভূমি কোনখন দেশত অৱস্থিত? শুদ্ধ উত্তৰ অপচন এ দক্ষিণ আফ্ৰিকা। কালাহাৰী মৰুভূমি দক্ষিণ আফ্ৰিকাত অৱস্থিত। Next, how many countries are the members of SAARC? SAARCৰ সদস্য কিমানখন দেশ? শুদ্ধ উত্তৰ অপচন সি 8খন। SAARCৰ সদস্য দেশ 8খন হয় আৰু সেইখিনি হৈছে আফগানিস্তান, বাংলাদেশ, ভূটান, ইণ্ডিয়া, মালদ্বীপছ, নেপাল, পাকিস্তান আৰু শ্ৰীলংকা। Next question, where is the National Museum of India located? ভাৰতৰ ৰাষ্ট্ৰীয় সংগ্ৰহালয় ক'ত অৱস্থিত? শুদ্ধ উত্তৰ অপচন ডি দিল্লীত। ভাৰতৰ ৰাষ্ট্ৰীয় সংগ্ৰহালয় দিল্লীত অৱস্থিত। Next question, which of the following is not an electronic device? নিম্নলিখিত কোনটো ইলেক্ট্ৰনিক ডিভাইচ নহয়? অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপচন ডি বাল্ব। বাল্ব ইলেক্ট্ৰনিক ডিভাইচ নহয়। Next question, where is the headquarters of the Olympic located? অলিম্পিকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? শুদ্ধ উত্তৰ অপচন এ ছুইজাৰলেণ্ড। অলিম্পিকৰ মুখ্য কাৰ্যালয় ছুইজাৰলেণ্ডৰ লুচানত অৱস্থিত। Next question, the first Bhakti movement was organized by
প্ৰথম ভক্তি আন্দোলন কাৰ দ্বাৰা আয়োজিত হৈছিল শুদ্ধ উত্তৰ অপচন ডি ৰামানুজাচাৰ্য প্ৰথম ভক্তি আন্দোলন ৰামানুজাচাৰ্যৰ দ্বাৰা আয়োজিত হৈছিল লাষ্ট কোৱেশ্চন ষ্টাডি অফ ফসিল ইজ কল্ড জীৱাশ্মৰ অধ্যয়নক কি কোৱা হয় শুদ্ধ উত্তৰ অপচন সি পেলেণ্টলজি জীৱাশ্মৰ অধ্যয়নক পেলেণ্টলজি কোৱা হয় ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক সোধা প্ৰশ্ন আছিল when is national sports day celebrated in India ভাৰতৰ ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস কেতিয়া উদযাপন কৰা হয় আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন ডি 29 আগষ্ট 29 আগষ্টত ভাৰতৰ ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস উদযাপন কৰা হয় আজিৰ প্ৰশ্ন দা কাঞ্চনজংঘা ইজ সিটুৱেটেড এট কাঞ্চনজংঘা ক'ত অৱস্থিত অপচন হৈছে ছিকিম হিমাচল প্ৰদেশ কাশ্মীৰ অৰুণাচল প্ৰদেশ এই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেন্ট কৰি জনাওক